पारे माउते मोहसोरा बजाने गुआले तुमा भूला वो कुने जानाने मोइनो होने कुने नुआरे जानोई खे है ओहा जुआ बारी से मरम विचारी फुरे मरमे Baby.
ইয়াৰ মাজত থকা কথাবোৰ কৈ দিব লাগে। যদি এসোপা মৰম সোমাই আছে তেতিয়া সেয়াও কৈ দিব লাগে। মৰমে জানো মৰম বিচাৰি যায়, নাচায়, নিজে নিজে আহে। তোমাৰ আহিছেনে? সেইকাৰণে তোমাৰ কাষলৈ বাৰে বাৰে আহিছোঁ। অনুভৱ কৰিছানে তুমি মোৰ মৰমবোৰ?